বড়োলেণ্ড ইউনিভাৰ্চিটিৰ b.ed আৰু যিটো m.ed আছে তাৰ যিটো পেমেণ্ট ৰিচিপ্টখন বহুতৰ নাই বা বহুতে ডাউনলোড কৰা নাই সো সেই পেমেণ্ট ৰিচিপ্টখন কেনেকৈ ডাউনলোড কৰিব পাৰি আৰু এটা মানে কি টেনশ্যন বহুতৰ হয় যে সেইটো হৈছে বহুতৰ নাম অহা নাই সো যিসকলৰ নামটো অহা নাই তেওঁলোকে কি কৰিব হয় এটা ইমেইল আইডি দিয়া আছে সো ইমেইল আইডিত পেমেণ্ট ৰিচিপ্ট তাৰপিছত এইবিলাক যিটো ডকুমেণ্টছ দিয়া আছে সেইবিলাক পঠাই দিব লাগিব ওকে সো এতিয়া মানে আমাৰ পেমেণ্ট ৰিচিপ্টখন কেনেকৈ কালেক্ট কৰিম চাওক এতিয়া SBI পেমেণ্ট ৰিচিপ্ট বুলি লিখি গুগলত সাৰ্চ কৰিম সো গুগলত সাৰ্চ কৰাৰ পিছত চাওক ইয়াতে ওকে সো ইয়াতে পেমেণ্ট ৰিচিপ্টখনৰ মানে যিটো সাইট আছে প্ৰথম যিটো সাইট ষ্টেট বেংক কালেক্ট লিখা আছে ইয়াতে ক্লিক কৰিম ষ্টেট বেংক কালেক্ট ইয়াতে ক্লিক কৰাৰ পিছত চাওক এটা বেলেগ পেজ খোল খাব সো তাৰপিছত ইয়াতে এইখন পেজ খোল খাব এই পেজৰ ভিতৰতে লিখা আছে এটা ক্লিক কৰি তাৰপিছত প্ৰচিড লিখা আছে এটা প্ৰচিডৰ ক্লিক কৰিব লাগিব ওকে সো প্ৰচিডৰ ক্লিক কৰাৰ লগে লগে আৰু এটা বেলেগ পেজলৈ লৈ যাব সো ৱেইট কৰোঁ চাওক তাৰপিছত য়েছ এতিয়া চাওক এই পেজটো আহি গৈছে সো এই পেজৰ ইয়াতে তলত লিখা আছে ষ্টেট কৰ্পৰেট মানে ইনষ্টিটিউশ্যন ইয়াতে আমি চিলেক্ট কৰিব লাগিব ওকে ইয়াতে যদি চিলেক্ট কৰোঁ ষ্টেট মানে যিটো চিলেক্ট ষ্টেট মানে ইয়াতে ষ্টেটটো আমি চিলেক্ট কৰিব লাগিব কোন ষ্টেটৰ পৰা হয় অসম ইয়াতে আসাম দিব লাগিব ওকে তাৰপিছত টাইপ অফ কৰ্পৰেট ইনষ্টিটিউশ্যন ইয়াতে এডুকেশ্যনেল ইনষ্টিটিউশ্যন হ'ব ওকে এডুকেশ্যনেল ইনষ্টিটিউশ্যন ক্লিক কৰি ইয়াতে যিটো লিখা আছে গো বুলি ইয়াতে ওকে তাৰপিছত ইয়াতে চাওক মানে যদি ঠিকে আছে তেনেহ'লে তাৰপিছত ইয়াতে গো লিখা আছে ইয়াতে ক্লিক কৰিম ওকে সো তাৰপিছত গোত ক্লিক কৰিলে চাওক আৰু এটা বেলেগ পেজলৈ লৈ যাব তাৰপিছত চাওক এটা সিলেক্ট এডুকেশ্যনেল ইনষ্টিটিউশ্যন লিখা আছে এটা সিলেক্ট এডুকেশ্যনেল ইনষ্টিটিউশ্যন ইয়াতে যদি ক্লিক কৰোঁ তেনেহ'লে ইয়াতে মানে বহুত আছে কিন্তু আমি নাম লিখি দিম বড়োলেণ্ড লিখিলে ইউনিভাৰ্চিটিটো আহি যাব ওকে তো চাওক এটা বড়ো লিখছোঁ মানে ইউনিভাৰ্চিটি আহি গৈছে তো ইয়াতে তাৰপিছত কি কৰিব লাগিব যদি ঠিকে আছে তেনেহ'লে আৰু ওপৰত এটা চাওঁ মানে ওপৰৰ পিনে আমি যদি যাওঁ তেনেহ'লে ইয়াত ছাবমিট ওকে ছাবমিট মাৰিম সো ছাবমিট মাৰাৰ পিছত চাওক মানে আমি এটা বেলেগ পেজৰ চাওক এতিয়া এটা বেলেগ পেজলৈ লৈ আহিছে সো তাৰপিছত সেই ওপৰৰ পিনে ইয়াতে ক্লিক কৰিম ইয়াতে ক্লিক কৰাৰ পিছত চাব ইয়াতে কালেক্ট বুলি লিখা আছে ইয়াতে ক্লিক কৰিম তাৰপিছত সেই তলত যিটো পেমেণ্ট ওকে হিষ্ট্ৰী বা ইয়াতে যিকোনো এটা কৰিলে হ'ল তো ইয়াত কৰাৰ পিছত ইয়াতে মানে চাওক এনেকুৱা এটা পেজ খোল খাব সো এই পেজটোত মানে ইয়াতে তলৰ পৰা স্ক্ৰল কৰিম ইয়াতে দুটা অপশ্যন আছে এটা চিলেক্ট ডেট ৰেঞ্জ আৰু এটা আছে আমি যিহেতু আমাৰ পেমেণ্ট ৰিচিপ্টখন ডাউনলোড কৰিম সো তাৰ কাৰণে আমাৰ ইয়াতে কি কৰিব লাগিব ওপৰটো নহয় ওপৰটো আছে চিলেক্ট যিটো ডেট ৰেঞ্জ আমি বিঅ' কৰিবলৈ হ'ব ওকে সো যিহেতু আমাৰ ডাউনলোড কৰিব লাগিব তেনেহ'লে আমি তলৰ যিটো অপশ্যন আছে ইয়াতে ক্লিক কৰিম লাগে ইয়াতে ক্লিক কৰি ওকে চাওক ইয়াতে আমাৰ সম্পূৰ্ণ ডিটেইলছ দিয়া হৈছে ইয়াতে ওকে ক্লিক কৰাৰ পিছত ইয়াতে ডিটেইলছ সকলো দিম ডিটেইলছ দিয়াৰ পিছত ইয়াতে চাওক ইয়াতে নাম এড্ৰেছ মোবাইল নম্বৰ ওকে সো তাৰপিছত ইয়াতে যিটো আমাৰ ডেট অফ বাৰ্থ তাৰপিছত যিটো আইডি আছিল ওকে ৰেফাৰেঞ্চ আইডিটো এতিয়া ক'ত পাব চাওক ৰেফাৰেঞ্চ আইডিটো ইয়াতে আছে যদি কোনোবাই ৰেফাৰেঞ্চ আইডি মনত নাই তেনেহ'লে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ যিটো মানে প্ৰভিজনেল লিষ্ট দিছে সেই প্ৰভিজনেল লিষ্টখনৰ যায় এনেকুৱা আছে চাওক এইটো হৈছে আইডি ওকে সো এইটো বহাই দিব লাগিব ইয়াতে সো এইটো বহাৰ পিছত মানে ইয়াতে সম্পূৰ্ণ মানে কাম শেষ হোৱাৰ পিছত যদি আমাৰ সকলো শেষ হৈছে তাৰপিছত আমাৰ লাষ্টৰ পিছত যিটো তলৰ অপশ্যন আছে চাওক তলত যদি স্ক্ৰল কৰোঁ গো অপশ্যন আছে বুলি এটা ওকে এটা গ্ৰ'থ ক্লিক কৰিম এটা গ্ৰ'থ ক্লিক কৰাৰ পিছত চাওক এতিয়া আমাৰ যিটো পে'মেণ্ট কৰিছিলোঁ সো সেই পে'মেণ্টটো ইয়াতে ডিটেইলছ আহি গৈছে সো মানে চাই কেনে ভাল লাগিল চাওক ইয়াতে ৰেফাৰেঞ্চ নাম্বাৰ যিটো আছে DUD মানে এইটো ৰেফাৰেঞ্চ নাম্বাৰ হয় এইটো তাৰপিছত বড়োলেণ্ড ইউনিভাৰ্চিটি তাৰপিছত এমাউণ্টটো কিমান হৈছিল মানে 511.80 ওকে তাৰপিছত ট্ৰানজেকশ্যন ডেট মানে কোন তাৰিখে মানে ট্ৰানজেকশ্যন কৰা হৈছিল ইয়াতে দিয়া আছে মানে 5 তাৰিখত মানে ছেপ্টেম্বৰৰ ওকে 5 তাৰিখত ইয়াতে পে'মেণ্ট কৰা হৈছিল তাৰপিছত ষ্টেটাছ যিটো পেইড দেখাইছিল তাৰপিছত সাকসেসফুল ট্ৰানজেকশ্যন হৈছে ওকে তাৰপিছত ইয়াতে যে একশ্যন লিখা আছে প্ৰিণ্ট বুলি ইয়াতে প্ৰিণ্টত যদি অপশ্যন ক্লিক কৰোঁ তেনেহ'লে চাওক ইয়াতে আমাৰ যিটো ষ্টেটাছ সেইটো হৈছে মেইন ওকে এইটোৱেই লাগিব ওকে সো চাওক ইয়াতে ডিটেইলছ আহি গৈছে মানে কোন তাৰিখে কৰিছিলোঁ কিমান টকা কাটিছে ৰেফাৰেঞ্চ আইডি মোবাইল নম্বৰ মানে ফাদাৰ নেম ওকে এইবিলাক সমূহ ডিটেইলছ ইয়াতে আহি গৈছে সো যদি কোনোবাই লেপটপত কৰিছে তেনেহ'লে লেপটপত এইটো ছেভ কৰি থ'ব পাৰে নহ'লে মানে এইটো আমাৰ কি কৰিব লাগিব কম্পিউটাৰ দোকানত যাই এইটো প্ৰিণ্ট আউট কৰিব লাগিব ওকে নহ'লে যদি কম্পিউটাৰ মানে যদি লেপটপ আছে নহ'লে এইটো ছেভ কৰি মোবাইলত লৈ কেনে আমি প্ৰিণ্ট আউট কৰিব পাৰি আৰু যদি নাই তেনেহ'লে লেপটপৰ দোকানত মানে কম্পিউটাৰ দোকানত যায় তেনেহ'লে তেওঁলোকৰ ৰেফাৰেঞ্চ আইডি দি তাৰপিছত মানে SBIৰ মানে ছাইটৰ পৰা এইটো আমাৰ ওলাব লাগিব কিয়নো এইটো নোহোৱাকৈ কিন্তু আমাৰ এক্সামটো দিব নোৱাৰি কাৰণ তেওঁলোকে কেনেকৈ জানিব যে তেওঁ পে' কৰিছে ওকে সো বহুত মানে ছাত্ৰ ছাত্ৰী আছে যিবিলাকে কেনেকৈ কি কৰিব লাগে এইটো নাজানে সো তেওঁলোকক শ্বেয়াৰ কৰি অলপ হেল্প কৰি দিব কাৰণ বন্ধুক হেল্প কৰিব লাগে ওকে তো সকল যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰিব